এয়া খবৰ লৈ আহিছো আপোনালোকৰ বাবে ত্ৰিশ জুনৰ পিছত চাকৰি হেৰুৱাব ৰাজ্যৰ প্ৰায় দুই শতাধিক ঠিকাভিত্তিক কৰ্মচাৰীয়ে আৰু ইতিমধ্যেই এই ঠিকাভিত্তিক কৰ্মচাৰীসকলক জাননী যোগে জনাই দিছে ৰাজ্য চৰকাৰে যি সময়ত চৰকাৰে লাখ এক লাখ নিযুক্তিৰ কথা কৈ আহিছে এক লাখ নিযুক্তিৰ লক্ষ্য লৈছে হাজাৰ হাজাৰ লোকক চাকৰি প্ৰদান কৰিছে সেই সময়তেই ৰাজ্যত চাকৰি যাব ত্ৰিশ জুনৰ পিছত প্ৰায় দুশ আঠাৱন্নজন ঠিকাভিত্তিক কৰ্মচাৰী ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগত কৰ্মৰত হৈ থকা এইসকল ঠিকাভিত্তিক কৰ্মচাৰীৰ ত্ৰিশ জুনৰ পিছত চাকৰি নাথাকিব আৰু সেই কথা ইতিমধ্যেই ৰাজ্য চৰকাৰে জাননী যোগে জানিবলৈ দিছে কৰ্মচাৰীসকলক ইয়াৰ পিছতে হাহাকাৰ লাগিছে দুশ আঠাৱন্ন গৰাকী কৰ্মচাৰীৰ ঘৰত কাৰণ হঠাৎ চাকৰিটো নোহোৱা হোৱাৰ পিছত এইসকল কৰ্মচাৰীক কলৈ যাব আৰু কি কৰিব বা কেনেধৰণে তেওঁলোকৰ নিযুক্তিৰ বাবে ব্যৱস্থা কৰা হৈছে দুশ আঠাৱন্নজন কৰ্মচাৰীৰ হঠাতে চাকৰি নোহোৱা হোৱাটো এটা সাধাৰণ কথা নহয় যিসমূহত ৰাজ্য চৰকাৰে চাকৰিৰ বাবে নিযুক্তিৰ বাবে তেওঁলোকে সকলোকে জনাইছিল যে এক লাখ নিযুক্তি দিয়াৰ এটা লক্ষ্য বান্ধি লৈছিল আৰু সেয়া প্ৰায় সম্পূৰ্ণ হোৱাৰ পথত আৰু অতি শীঘ্ৰে নিৰ্বাচনৰ পিছতেই পুনৰ পঞ্চাছ হাজাৰ চাকৰি বিজ্ঞাপন প্ৰকাশ পাব বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিছিল কিন্তু তাৰ মাজতে এইটো এটা বেয়া খবৰ যে দুশ আঠাৱন্নজন ঠিকাভিত্তিক কৰ্মচাৰীৰ চাকৰি যাব অৰ্থাৎ ত্ৰিছ জুনৰ পৰা তেওঁলোকৰ চাকৰিটো নাথাকে কৃষি উদ্যান শস্য দুগ্ধ মীন পালন অসম ৰাজ্যিক কৃষি বিপণন সামগ্ৰী কৃষি বিপণন সামগ্ৰী পৰিষদ আৰু কৃষি বিভাগত ঠিকাভিত্তিক নিযুক্তিপ্ৰাপ্ত এইসকল কৰ্মচাৰীৰ ত্ৰিছ তাৰিখৰ পৰা কাৰ্য তেওঁলোকৰ চাকৰি নাই বুলি বিভাগীয় কৰ্তৃপক্ষই জানিবলৈ দিছে এখন জাননী প্ৰেৰণ কৰিছে আৰু এই জাননীৰ পিছতে তেওঁলোকে এতিয়া উদ্বিগ্ন হৈ পৰিছে কেনেকৈ আচলতে কি কৰিব বা চাকৰিটো কি কাৰণে হঠাৎ নাইকিয়া হ'ল তাৰ আগতে আমি জানিব লাগিব যে বিশ্ব বেংকৰ ঋণৰ দ্বাৰা অসম চৰকাৰে এটা প্ৰতিষ্ঠান গঠন কৰিছিল আৰু এই প্ৰতিষ্ঠানটোৰ অধীনত আছাম এগ্ৰী বিজনেছ এণ্ড ৰুৰেল ট্ৰেন্সমৰচন এজ এজেক্ট চমুকৈ এপাৰ্ট নামৰ এটা প্ৰতিষ্ঠানৰ জৰিয়তে অসমৰ বিভিন্ন বিভাগত মই উল্লেখ কৰিছো এইমাত্ৰ যে যিসকল খেতি যিসকল পাৰ ঠিকা ভেটি কৰ্মচাৰী আছিল তেওঁলোকে দুগ্ধ কৃষি মীন পালন আৰু পশুপালন পশু চিকিৎসা অসম ৰাজ্যিক কৃষি বিপণন সামগ্ৰী পৰিষদৰ কৃষি বিপণন বিভাগতো তেওঁলোকে নিয়োজিত হৈ আছিল আৰু সেইসকলৰ এতিয়া চাকৰিটো নাথাকিব ত্ৰিশ তাৰিখলৈকে তেওঁলোকৰ চাকৰিৰ ম্যাদ আছে ইয়াৰ পূৰ্বে ত্ৰিশ জুনলৈকে চাকৰিৰ ম্যাদ বৃদ্ধি কৰা হৈছিল বুলি জানিবলৈ দিছিল আৰু ত্ৰিশ তাৰিখৰ পিছত চাকৰিৰ ম্যাদ বৃদ্ধি নহয় বুলি জানিবলৈ দিয়াৰ পিছতে স্পষ্ট হৈ পৰিল যে এই দুশ আঠাৱন্ন গৰাকী ঠিকাভিত্তিক কৰ্মচাৰী চাকৰিটোৰ অন্ত পৰিব ৰাজ্য চৰকাৰৰ এই হঠকাৰী সিদ্ধান্তৰ পিছতে এতিয়া বিপাঙত পৰিছে এইসকল কৰ্মচাৰী কাৰণ ঠিকাভিত্তিক কৰ্মচাৰীসকলে কেইবাবছৰো ধৰি তেওঁলোকে বিভিন্ন ক্ষেত্ৰত সেৱা আগবঢ়াই আহিছিল আৰু চৰকাৰে যি নিযুক্তিৰ কথা কৈ আহিছিল তাক লৈ তেওঁলোক আশাবাদী আছিল বা চাকৰিটো স্থায়ীকৰণৰ আশাত তেওঁলোক হয়তো বন্দী হৈ আছিল বা চাকৰি কৰি আছিল কিন্তু হঠাৎ যেতিয়া তেওঁলোকৰ কণ্ট্ৰেক্ট চেজ হোৱা বুলি জানিবলৈ দিলে কৰ্তৃপক্ষই আৰু তাৰ পিছৰ পৰাই হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে এইসকল ঠিকাভিত্তিক কৰ্মচাৰীৰ ওপৰত এটা সংস্থা গঠন আছিল অস্বতন্ত্ৰ অসম গ্ৰাম্য আন্তঃগাঁথনি আৰু কৃষি সেৱা সমিতি স্বতন্ত্ৰ অসম গ্ৰাম্য আন্তঃগাঁথনি আৰু কৃষি সেৱা সমিতিয়ে প্ৰেৰণ কৰা এক জাননী পিছতেই হাঁহাকাৰ লাগিছে এইসকল ঠিকাভিত্তিক কৰ্মচাৰী দুশ আঠাৱন্নগৰাকী কৰ্মচাৰী ধেমালি কৰ্মচাৰী নহয় দুশ আঠাৱনটা পৰিয়াল জড়িত হৈ আছে আৰু এই পৰিয়ালসমূহ চলি আহিছিল এইসকল লোকৰ উপাৰ্জনৰ পৰা হঠাৎ যেতিয়া দুশ আঠাৱন্নজন লোকৰ চাকৰিটো ত্ৰিশ তাৰিখৰ পৰা নাই বুলি কৈছে হাঁহাকাৰ পৰিস্থিতিৰ ডেফিনিট নিশ্চয়কৈ সৃষ্টি হ'ব আৰু ইয়াক লৈ এতিয়া এই দুশ কৰ্মচাৰী কৰ্মচাৰীৰ সৈতে শিক্ষা দীক্ষাকে আদি কৰি বিভিন্ন সমস্যাৰ তেওঁলোকে জোৰাতপুলি মাৰিছিল এই চাকৰিটোৰ জৰিয়তে কিন্তু যেতিয়া এই চাকৰিটো অৰ্থাৎ ত্ৰিশ তাৰিখৰ পৰা অৰ্থাৎ এই মাহৰ ত্ৰিশ জুনৰ পৰা সেইসকলৰ চাকৰিটো নাথাকিব অৰ্থাৎ ত্ৰিশ তাৰিখলৈকে তেওঁলোকে শেষ চাকৰি তাৰপিছত হয়তো তেওঁলোকে আৰু যি যি বিভাগত কাম কৰি আছিল বা কাৰ্যালয়ত চাকৰি কৰি আছিল সেই কাৰ্যালয়লৈ তেওঁলোক যাব নোৱাৰিব বা যোৱাৰ কোনো প্ৰয়োজন নাথাকিব যাৰ পৰিপ্ৰেক্ষিতত এতিয়া এই দুশ আঠাৱন্নগৰাকী কৰ্মচাৰীয়ে কলৈ যাব বা তেওঁলোকক বেলেগ ধৰণৰ সংস্থাপন দিয়া হ'ব নেকি তেনেকুৱাও কোনো ধৰণৰ জাননী বা তথ্য প্ৰকাশ কৰা নাই এই স্বতন্ত্ৰ অসম গ্ৰাম্য আন্তঃগাঁথনি আৰু কৃষি সেৱা সমিতিয়ে তেওঁলোকে খালি এই কথাটোৱে জনাইছে যে আপোনালোকৰ পৰা কণ্ট্ৰেক্ট শেষ তাৰপিছৰ পৰা আৰু কোনো ধৰণৰ কণ্ট্ৰেক্ট ৰিনিউ কৰা নহ'ব গতিকে ইয়াৰ পৰা স্পষ্ট হৈ পৰিছে যে দুশ আঠাৱন্নগৰাকী কৰ্মচাৰীৰ চাকৰি ইতিমধ্যে শেষ অৰ্থাৎ ত্ৰিশ তাৰিখৰ পিছত আৰু এইসকল কৰ্মচাৰী নিবনুৱা হৈ পৰিব পুনৰ চৰকাৰে গ্ৰহণ কৰা এই হঠকাৰী সিদ্ধান্তৰ পিছত হঠাৎ বিপদত পৰিছে এইসকল কৰ্মচাৰী তেওঁলোকৰ বাবে বিকল্প কোনো ব্যৱস্থাৰ ব্যৱস্থা নাই কৰা বা তেওঁলোকক কোনো ধৰণৰ বিকল্প ব্যৱস্থা কৰা সম্পৰ্কটো জানিবলৈ দিয়া হোৱা নাই কি কি বিভাগত আছিলে সেইসকল কৰ্মচাৰী আহ পশু চিকিৎসা বিভাগতো কৰ্মৰত হৈ আছিল পশু চিকিৎসা আৰু পশুপালন বিভাগত কৰ্মৰত হৈ আছিল একাংশ ঠিকাভিত্তিক কৰ্মচাৰী উদ্যান শস্য কৃষি বিভাগৰ এটা শাখা এই উদ্যান শস্য বিভাগতো কৰ্মৰত হৈ আছিল দুশ আঠাৱন্ন গৰাকী ঠিকাভিত্তিক কৰ্মচাৰীৰ একাংশ একেদৰে আপোনাৰ আমি যদি চাওঁ দুগ্ধ কৃষি কৃষি বিভাগতো কৰ্ম কৰ্মৰত হৈ আছিল মীন পালন বিভাগতো মীন বিভাগতো কৰ্মৰত হৈ আছিল আৰু কেইবাটাও বিভাগত কৰ্মৰত হৈ আছিল আৰু অসম ৰাজ্যিক কৃষি বিপণন পৰিষদতো একাংশ কৰ্মচাৰীক নিয়োজিত কৰা হৈছিল কিন্তু ত্ৰিছ তাৰিখৰ পিছৰ পৰা এই মাহটো তেওঁলোকৰ শেষ কাৰ্যকাল এই ত্ৰিছ তাৰিখৰ পিছত কিন্তু আৰু এওঁলোকৰ চাকৰি নাথাকে যিটো এটা অতি হতকাৰী সিদ্ধান্ত এটা বেয়া খবৰ দুশ আঠাৱন্নটা পৰিয়ালৰ বাবে ভাবুকি কঢ়িয়াই অনা এটা খবৰ চৰকাৰে কি সিদ্ধান্ত লৈছে বা কি ধৰণে বিবেচনা কৰিছে সেয়া এতিয়ালৈকে প্ৰকাশ কৰা নাই কিন্তু কণ্ট্ৰেকচুৱেল ভিত্তিত বা যিসমূহক ঠিকা ভিত্তিত নিযুক্ত কৰা হৈছিল তেওঁলোকে কেইবাবছৰো চাকৰি কৰাৰ অন্তত হঠাৎ এই মাহৰ ত্ৰিছ তাৰিখৰ পৰা তেওঁলোকৰ চাকৰিটো শেষ চাকৰি নাথাকিব আৰু যি সময়ত চৰকাৰে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ জৰিয়তে হাজাৰ হাজাৰ চাকৰি প্ৰদান কৰি আছে বা এক লাখ নিযুক্তিৰ লক্ষ্য লৈ পেলাই বিজ্ঞাপন প্ৰকাশ কৰি আছে সেই সময়ত এইসকল ঠিকাভিত্তিক কৰ্মচাৰীৰ চাকৰি হেৰুৱাটো দুখজনক ঘটনা বা দুখজনক খবৰ কাৰণ এই কৰ্মচাৰীসকলে উ পোৱা নাই তেওঁলোকে কত যাব কি কৰিব বা কেনেধৰণে সংস্থাপনৰ বাট মুকলি কৰিব সকলোৱে আশা কৰিছিলে যে এই চাকৰিটোৱেই তেওঁলোকৰ পৰৱৰ্তী সময়ত হয়তো নিয়মীয়াকৰণ কৰা হব বা তেনেধৰণৰ কোনো বিকল্প ব্যৱস্থা ৰাজ্য চৰকাৰে গ্ৰহণ কৰিব কিন্তু তাৰ বিপৰীতে দুশ আঠাৱনজন ঠিকাভিত্তিক কৰ্মচাৰীক এতিয়া যাবলৈ দিয়া হৈছে দুশ আঠাৱন্নজন ঠিকাভিত্তিক কৰ্মচাৰীক এতিয়া যাবলৈ দিয়া হৈছে আৰু এইসকলে ত্ৰিশ তাৰিখৰ পিছৰ পৰা অফিচলৈ অহাৰ কোনো প্ৰয়োজন নাই আৰু এই খবৰে এতিয়া ৰাজ্যত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে হয়তো এনেধৰণে ঠিকাভিত্তিকভাৱে নিযুক্ত হৈ থকা কৰ্মচাৰীসকলৰ বিপদ নামি নামি আহিছে নেকি কাৰণ বিশ্ব বেংকৰ ঋণৰ পৰা ঋণ পোৱা ঋণেৰে এটা সংস্থা গঠন কৰিছিল ৰাজ্য চৰকাৰে আৰু সেই সংস্থাটো আছিল আছাম এগ্ৰি বিজনেছ এণ্ড ৰুৰেল ট্ৰেন্সফৰ্মেশ্যন এজেক্ট চমুকৈ এপাৰ্ট আৰু সেই এপাৰ্টৰ বহুকেইটা ৰাজ্য চৰকাৰৰ সংস্থা আছে যিসমূহতো বহু সংখ্যক ঠিকাভিত্তিক কৰ্মচাৰী নিয়োজিত হৈ আছে গতিকে এই ধৰণে এপাৰ্টৰ যিসকল কৰ্মচাৰী চাকৰি ইতিমধ্যে গ'ল তেওঁলোকৰ ত্ৰিশ তাৰিখৰ পৰা আহিব নালাগে ত্ৰিশ তাৰিখৰ পিছত চাকৰিটো নাথাকে এই ধৰণৰ যিসকল কৰ্মচাৰী চাকৰি গল বা চাকৰি হেৰুৱাবলগীয়া হ'ল অন্যান্য সংস্থাত যিসমূহ নিয়োজিত হৈ আছে কৰ্মচাৰী ঠিকাভিত্তিকভাৱে সেইসকলৰ একে অৱস্থা হব নেকি সেই কথাই কিন্তু সকলোকে চিন্তিত কৰি তুলিছে কাৰণ ৰাজ্য চৰকাৰৰ কেইবাটাও প্ৰতিষ্ঠানত এনেধৰণে ঠিকাভিত্তিক নিযুক্তি দিয়া বহুলোকে চাকৰি কৰি আছে আৰু তেওঁলোকে হয়তো আশাত বন্দী হৈ আছে যে হয়তো কেতিয়াবা চাকৰিটো নিয়মীয়াকৰণ হ'ব বা কোনো ধৰণৰ বিকল্প ব্যৱস্থা চৰকাৰে কৰিব কিন্তু তাৰ বিপৰীতে দেখা গৈছে যে এপাৰ্টত যিসকল দুশ আঠাৱন্নগৰাকী কৰ্মচাৰী আছিল এই কৰ্মচাৰীসকলে এতিয়া চাকৰিটো হেৰুৱালেহে ওলোটায় নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল যে ৰাজ্যত নতুনকৈ পঞ্চাছ হাজাৰ বিভিন্ন বিভাগত পদ মুকলি কৰা হ'ব এই পঞ্চাছ হাজাৰ বিভিন্ন বিভাগৰ পদ খালী পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰা হ'ব জুলাই আগষ্টত আৰু সেই পদৰ বিপৰীতে পৰীক্ষা অনুষ্ঠিত কৰা হব নিযুক্তি পৰীক্ষা কিন্তু সেয়া বিজ্ঞাপন প্ৰকাশৰ পূৰ্বে এনেধৰণে দুশ আঠাৱন গৰাকী কৰ্মচাৰীক খেদিবলৈ ওলোৱা বিষয়টো কিন্তু সহজভাৱে ল'ব পৰা নাই সাধাৰণ লোকসকলে বা কৰ্মচাৰীসকলে কাৰণ ৰাজ্য চৰকাৰৰ কেইবাটাও এনেকুৱা অনুষ্ঠান প্ৰতিষ্ঠান আছে ৰাজ্য চৰকাৰৰ কেইবাটাও বিভাগৰ অধীনত এনেধৰণে কাম কৰি থকা ঠিকাভিত্তিক বহু কৰ্মচাৰী আছে এই কৰ্মচাৰীসকলৰ বাবেও এটা অশনি সংকেত নিয়ে কাৰণ এপাৰ্টৰ যিসকল কৰ্মচাৰী চাকৰি হঠাৎ নাইকিয়া হৈ গল তেওঁলোকৰ বাবেও এনেধৰণে চাকৰিটো হঠাৎ নাইকিয়া হৈ যাব নেকি বা নাইকিয়া হৈ যোৱাৰ সম্ভাৱনা আছে নেকি তাৰ এটা শংকা দেখা পাইছে সকলোৱে আৰু সকলোৱে বিচাৰিছে যে যিসকল আহ ঠিকাভিত্তিক কৰ্মচাৰী চাকৰি ইতিমধ্যে গ'ল বা যাবলৈ দিয়া হৈছে তেওঁলোক ত্ৰিশ তাৰিখৰ পিছত তাৰ বিপৰীতে তেওঁলোকক এটা বিকল্প ব্যৱস্থা গ্ৰহণ কৰিব লাগে চৰকাৰে অথবা আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ দৰে কিছু পৰীক্ষা অনুষ্ঠিত কৰি নিযুক্তিৰ ব্যৱস্থা কৰিব লাগে কাৰণ কেইবাবছৰ ধৰি এই কৰ্মচাৰীসকলে ঠিকাভিত্তিক হ'লেও ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগত সেৱা আগবঢ়াই আহিছে আৰু তেওঁলোকে যথেষ্ট দক্ষতা অৰ্জন কৰিছিল কাৰণ তেওঁলোকে নিৰ্দিষ্ট বিভাগত কাম কাজ কৰাৰ বিভিন্ন দক্ষতা তেওঁলোকে আয়ত্ত কৰিছিল বা আহৰণ কৰিছিল গতিকে এই কৰ্মচাৰীসকলে বিচাৰিছে যে তেওঁলোকক তেওঁলোকৰ দক্ষতা অভিজ্ঞতাৰ ভিত্তিত বিবেচনা কৰি অন্য ধৰণে যাতে সংস্থাপিত কৰে সেই দাবী তেওঁলোকে চৰকাৰক জনাইছে চৰকাৰে যাতে তেওঁলোকক একেবাৰে চাকৰিটো শেষ কৰি নিদিয়ে কাৰণ ত্ৰিছ তাৰিখৰ পিছত এইসকলক কোনো ধৰণৰ চাকৰি নাথাকিব কণ্ট্ৰেক্ট ৰিনিউ নকৰে গতিকে এই বিষয়টোৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰক তেওঁলোকে দাবী জনাইছে যে চাকৰিটো যাতে গ'লেও অন্য বা বিকল্প কোনো ব্যৱস্থা গ্ৰহণ কৰক কাৰণ তেওঁলোকে কেইবাটাও বিভাগত ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগত তেওঁলোকে বিভিন্ন পদত কাৰ্যনিৰ্বাহ কৰিছিল আৰু দক্ষতাৰে তেওঁলোকে কাৰ্যনিৰ্বাহ বা সেৱা কৰি আহিছিল আৰু সেই যি দক্ষতা বা যি জ্ঞান তেওঁলোকে যি আহৰণ কৰিছে সেই জ্ঞানৰ ভিত্তিত বা দক্ষতাৰ ভিত্তিত তেওঁলোকক যাতে অন্য বিভাগতো হ'লেও তেওঁলোকক সংস্থাপনৰ ব্যৱস্থা কৰে সেই কথা তেওঁলোকে দাবী জনাইছে গতিকে বিষয়টো এতিয়া চৰকাৰৰ মজিয়াত চৰকাৰে কেনেধৰণে গ্ৰহণ কৰে আৰু আমি কৈছোঁ যে বিশ্ব বেংকৰ ঋণৰ দ্বাৰা গ্ৰহণ গঠন কৰা এটা প্ৰতিষ্ঠানত এইসকলক প্ৰতিষ্ঠানৰ জৰিয়তে অসমৰ বিভিন্ন বিভাগত তেওঁলোকক নিযুক্তি দিয়া হৈছিল আৰু সেয়া আছিল ঠিকাভিত্তিক নিযুক্তি স্থায়ী নিযুক্তি নাছিল কিন্তু হঠাৎ তেওঁলোকৰ যেতিয়া কণ্ট্ৰেক্ট চেজ হৈ গ'ল তেওঁলোকক যাবলৈ দিয়া হৈছে প্ৰায় দুশ আঠাৱন্নগৰাকী এই দুশ আঠাৱন্নগৰাকী কৰ্মচাৰী কম নহয় কাৰণ এই দুশ আঠাৱন্নগৰাকী কৰ্মচাৰীৰ সৈতে জড়িত হৈ আছে তেওঁলোকৰ পৰিয়াল তেওঁলোকৰ জীৱন জীৱিকা তেওঁলোকৰ বিভিন্ন ধৰণৰ সমস্যা বহুল জীৱনত তেওঁলোকে এই চাকৰিটোৰে যদি হয়তো জোৰা মাৰিছিল কিন্তু এতিয়াৰ পৰা যেতিয়া চা চাকৰিটো নাথাকিব তেওঁলোক যথেষ্ট বিপদত পৰিব বা সমস্যাই দেখা দিব যাৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰে যাতে তেওঁলোকৰ চাকৰিটো নাথাকিলেও অন্য ধৰণে বিকল্প ব্যৱস্থা গ্ৰহণ কৰি সংস্থাপিত কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰে তাৰ বাবে আহ্বান জনাইছে আৰু অনুৰোধ জনাইছে কাৰণ সময় বেছি নাই হাতত ত্ৰিছ তাৰিখৰ পিছত চাকৰিটো আৰু নাথাকিব ত্ৰিছ তাৰিখৰ পিছৰ পৰা তেওঁলোক অফিচলৈ যাব নালাগে সম্পূৰ্ণৰূপে নিবনুৱা হৈ পৰিব আৰু তাৰ পূৰ্বে চৰকাৰে যাতে এটা বিহিত ব্যৱস্থা গ্ৰহণ কৰে তাৰ বাবে দাবী জনাইছে এইসকল ঠিকাভিত্তিক কৰ্মচাৰী দুশ আঠাৱন্নগৰাকী কৰ্মচাৰী আছে ৰাজ্যৰ আৰু বিভিন্ন বিভাগত এনেধৰণে বহুতেই ঠিকাভিত্তিক নিযুক্তি লাভ কৰি কাম কৰি আছে কিন্তু সেইসকলৰ ক্ষেত্ৰতো এনেকুৱা ধৰণৰ এটা পৰিস্থিতি হ'ব পাৰে নেকি সেই লৈ আশংকা ব্যক্ত কৰিছে কাৰণ এই এপাৰ্টৰ কৰ্মচাৰীখিনিয়ে নহয় আৰু আছে ৰাজ্য চৰকাৰ কেইবাটাও প্ৰতিষ্ঠানত এনেধৰণে ঠিকাভিত্তিক কৰ্মচাৰী নিয়োজিত হৈ আছে হঠাৎ এনেধৰণে তেওঁলোকৰো তেওঁলোকলৈও এনেকুৱা জাননী আহিব পাৰে নেকি যে আপোনালোকৰ অহা মাহৰ পৰা আপোনালোকৰ চাকৰিটো নাই গতিকে এনেকুৱা ধৰণৰ এখন জাননী নাহক তাৰে সকলোৱে কামনা কৰিছে বা চৰকাৰে বেলেগ ধৰণে বা বিকল্প ব্যৱস্থাৰে তেওঁলোকক সংস্থাপন কৰাৰ বাবে আহ্বান জনাইছে মাত্ৰ ত্ৰিছ জুন কেইটামান দিন বাকী আছে আজি চৈধ্য তাৰিখ হ'ল বেছি এটা দিন নাই এই ত্ৰিছ দিনৰ ভিতৰত তেওঁলোকক কি ব্যৱস্থা গ্ৰহণ কৰিব বা চৰকাৰে কি প্ৰকাশ কৰে এতিয়ালৈকে কি ব্যৱস্থা ল'ব এই সম্পৰ্কত কোনো তথ্য প্ৰকাশ কৰা নাই কিন্তু সকলোৱে আশা কৰিছে যে এই ত্ৰিছ জুনৰ পূৰ্বে চৰকাৰে কিবা এটা ঘোষণা কৰক যাতে তেওঁলোকক অন্য ধৰণে বা বিকল্প কিবা ব্যৱস্থা গ্ৰহণ কৰে সেই সম্পৰ্কত আমি সবাতোকৈ আগতে আপোনালোকক খবৰ দিবলৈ চেষ্টা কৰিম এই সম্পৰ্কত আমি অনুসন্ধান অব্যাহত ৰাখিছোঁ যে আমাৰ সাংবাদিক এই সম্পৰ্কত নিৰন্তৰ লাগি আছে যে এইসকলৰ চাকৰিত যিসকলৰ চাকৰি গ'ল বা অসমৰ ঠিকাভিত্তিক কাম কৰি থকা যিসকল কৰ্মচাৰী আছে তেওঁলোকৰ ক্ষেত্ৰতো এনেকুৱা ধৰণৰ বিপদ আহিব পাৰে নেকি সেই সম্পৰ্কে আমি আপোনালোকক বিশেষ তথ্য জনাবলৈ চেষ্টা কৰিম পৰৱৰ্তী সময়ত আমি পুনৰ জনাম আপোনালোকৰ মাজলৈ আহিম চাই থাকিব নিউজ এইটিন অসম নৰ্থ ইষ্টৰ এই ডিজিটেল পেজ